শ্বহীদক ঘাতক বুলি আখ্যা দিছে এইগৰাকী শ্বেৰমান আলীক আমি শক্তি প্ৰদান কৰিছো আৰু প্ৰথমতে তেখেতে সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত আমি ক্ষমা খুজিবলৈ আহ্বান জনাইছো তেখেতক কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ অসমীয়াৰ স্বাৰ্থত অসমবাসী ৰাইজক পৰ্যক্ষণেৰে শক্তি নিদিব পৰা হ'ল শ্বহীদক ঘাতক বুলি ক'ব পৰা হ'ল এইগৰাকী এইগৰাকী বিধায়কে যিগৰাকী আচলতে অবৈধ মুছলমান বিদেশীৰ তেখেতে ৰক্ষকৰ ভূমিকাত প্ৰতিবাৰতে তেখেতে অৱতীৰ্ণ হৈ আহিছে কেৱল এইটো ঘটনা বুলিয়েই নহয় কংগ্ৰেছ চৰকাৰক বাৰম্বাৰ মই এটা কথা অনুৰোধ জনাইছোঁ আপোনালোক যদি সাম্প্ৰদায়িক দল নহয় অবৈধ মুছলমানক লৈ যদি আপোনালোকে ৰাজনীতি নকৰে তেনেহ'লে এই শ্বেৰমান আলীক আপোনালোকে দলৰ পৰা বহিষ্কাৰ কৰি সৎ সাহক দেখুৱাওক অন্যথা আপোনালোকক এ আই ডি এফ আৰু কংগ্ৰেছ একেটা মুদ্ৰাৰে যে দুটা পিঠি সেই কথাটো ৰাইজে ইমান দিনে কৈ আছিলে এতিয়া ভাবিবৰ কাৰণে বাধ্য হ'ব প্ৰথমতে কংগ্ৰেছৰ যিগৰাকী বিধায়ক শ্বেৰমান আলী আমি তেখেতক প্ৰথমতে শকিয়নি প্ৰদান কৰিছোঁ যে অসমীয়া জাতিয়ে যিসকল বীৰক পূজা কৰে যিসকল শ্বহীদৰ কাৰণে আজি অসমীয়া জাতিটোৱে মেৰুদণ্ড পোন কৰি জীয়াই আছে আমাৰ ভাষা ৰক্ষা কৰিবৰ কাৰণে আমাৰ অসমীয়া জাতিটোৱে ৰাজনৈতিক অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে অসমীয়া জাতিটো অসমত জীয়াই থাকিবৰ কাৰণে যিসকল বীৰ শ্বহীদে নিজৰ আত্মবলিদান দিলে সেইসকল শ্বহীদক ঘাতক বুলি আখ্যা দিছে এইগৰাকী শ্বেৰমান আলীক আমি সকীয়নি প্ৰদান কৰিছোঁ আৰু প্ৰথমতে তেখেতে সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত আমি ক্ষমা খুজিবলৈ আহ্বান জনাইছোঁ তেখেতৰ তেনেকুৱা ধৰণৰ উদ্ভৱ মন্তব্য আমি কোনো কাৰণতে অসমবাসী ৰাইজে আমি সহ্য নকৰোঁ আৰু তেখেতে কৈছে যে বাৰে বাৰে বৰ্জকণ্ঠেৰে সকীয়াই দিছে অসমীয়াক সকীয়াই দিছে তেখেতে শ্বহীদক আচলতে অপমান কৰিছে ঘাটক বুলি আখ্যা দিছে তেখেতে ক'ত সাহস পালে আমি তেখেতক প্ৰশ্ন কৰিছোঁ শ্বহীদক অপমান কৰিবৰ কাৰণে ঘাটক বুলি ক'বৰ কাৰণে তেখেতে সাহস ক'ত পালে কংগ্ৰেছে সেই সাহস প্ৰদান কৰিছে নেকি আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ আৰু আমি ক'ব বিচাৰিছোঁ এই এ আই ডি এফ আগতে এ আই ডি এফ কৰি এতিয়া কংগ্ৰেছলৈ অহা এই শ্বেৰমান আলী তেখেতৰ যি চৰিত্ৰ সেই চৰিত্ৰটো একেই আছে আৰু কংগ্ৰেছ আৰু এ আই ডি এফৰ তেখেতে অবৈধ মুছলমান বিদেশী বা বেদখলকাৰীৰ যিটো প্ৰীৰিটি সেই প্ৰীতি বা তেখেত সিটো প্ৰকাশ পাইছে এতিয়া কংগ্ৰেছে সেইটো নিদৰ্শন দিব লাগে যে তেখেতসকল এ আই ডি এফৰ দৰে অবৈধ মুছলমানক লৈ ৰাজনীতি কৰা এটা দল নহয় যে তাক প্ৰমাণ কৰিব লাগে আৰু প্ৰমাণ কৰিবৰ কাৰণে সুযোগ আছে এই শ্বেৰমান আলীক তেখেতে দলৰ পৰা বহিষ্কাৰ কৰিব লাগে আমি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক আমি আহ্বান জনাইছোঁ শ্বহীদক লৈ অপমানসূচক মন্তব্য কৰা ঘাতক বুলি আখ্যা দিয়া এইগৰাকী শ্বেৰমান আলীক অসমীয়াক সকীয়নি প্ৰদান কৰা এইগৰাকী শ্বেৰমান আলীক অতি শীঘ্ৰে কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰিব লাগে নহ'লে অসমবাসী ৰাইজে ভাবিবলৈ বাধ্য হ'ব যে অসমীয়াক সকীয়াই নিদিব পৰা শ্বহীদক ঘাটক বুলি ক'ব পৰা তেখেতৰ সেই সাহস কংগ্ৰেছ দলৰ পৰাই লাভ কৰিছে বুলি আমি অসমবাসী ৰাইজে ভাবিবলৈ ভাবিবলৈ বাধ্য হ'ম আৰু ইয়াৰ লগে লগে তেখেতে যোৱাকালি বিভিন্ন ধৰণৰ উচ্চতনিমূলক বক্তব্য দিছে যে এনেকুৱা ধৰণৰ কাৰ্য ভৱিষ্যতে হ'লেও মিয়াই মানুহ মাৰিব তেখেতে হ'লেও মানুহ মাৰিব এনেকুৱা ধৰণৰ জনপ্ৰতিনিধিৰ উচতনিমূলক বক্তব্যই অনাগত দিনত কিন্তু শান্তি সম্প্ৰীতিৰ যি পৰিস্থিতি বা শান্তি সম্প্ৰীতি অসমখনত বিঘ্নিত কৰিব পাৰে তাৰ কাৰণে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকৈ আমি অনুৰোধ জনাইছোঁ এইগৰাকী বিধায়কক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে গ্ৰেপ্তাৰ কৰি উচিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ ইতিমধ্যে আমি ছাত্ৰ সন্থাই তেখেতৰ ওপৰত গোচৰ ৰুজু কৰাৰ সিদ্ধান্ত কৰিছোঁ মঙলদৈ যে মঙলদৈ ছাত্ৰ সন্থাই তেখেতৰ ওপৰত গোচৰ ৰুজু কৰিব যোৰহাট জিলা ছাত্ৰ সন্থাই ইতিমধ্যে গোচৰ ৰুজু কৰিব আৰু আমাৰ বহু জিলা ছাত্ৰ সন্থাই বহু আচুৰ বহু ব্যক্তিয়ে তেখেতৰ ওপৰত গোচৰ ৰুজু কৰিব আৰু তেখেতক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু অনাগত দিনত কোনো ধৰণৰ এনেকুৱা উদ্ভুত মন্তব্য যাতে তেখেতে কৰিবৰ কাৰণে সাহস নকৰে তাৰ কাৰণে এটা দৃষ্টান্ত উদাহৰণ ৰাখি যাব লাগিব আৰু কংগ্ৰেছ চৰকাৰক বাৰম্বাৰ মই এটা কথা অনুৰোধ জনাইছোঁ আপোনালোক যদি সাম্প্ৰদায়িক দল নহয় অবৈধ মুছলমানক লৈ যদি আপোনালোকে ৰাজনীতি নকৰে তেনেহ'লে এই শ্বেৰমান আলীক আপোনালোকে দলৰ পৰা বহিষ্কাৰ কৰি খথ আহক দেখুৱাওক অন্যথা আপোনালোকক এ আই ডি এফ আৰু কংগ্ৰেছ একেটা মুদ্ৰাৰে যে দুটা পিঠিক সেই কথাটো ৰাইজে ইমান দিনে কৈ আছিলে এতিয়া ভাবিবৰ কাৰণে বাধ্য হ'ব আৰু আমিয়াই শ্বেৰমান আলীক পুনৰবাৰ সকীয়াই দিছোঁ অসমীয়াক সকীয়াই নি দিব পৰা অধিকাৰ আপোনাৰ নাই শ্বহীদক আপুনি কোনো কাৰণত অপমান কৰিব নোৱাৰিব অসমবাসী ৰাইজৰ ওচৰত ক্ষমা খোজক ভৱিষ্যতে এনেকুৱা ধৰণৰ মন্তব্য নকৰোঁ বুলি কওক অন্যথা ছাত্ৰ সন্থাই কিন্তু আপোনাৰ ওপৰত ব্যৱস্থা ল'বলৈ বাধ্য হ'ব মুখ্যমন্ত্ৰীক আমি এইকেইদিন কৈ থকা দেখিছোঁ যে পি এফ আই অসমত বিভিন্ন ধৰণৰ পৰিকল্পনা এনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে দুহেজাৰ পঞ্চাছ চনলৈকে গোটেই অসমখনক তেখেতসকলে দখল কৰা বা অসমখনত বিভিন্ন ধৰণৰ অবৈধ বিদেশীৰে ভৰপূৰ কৰি দিয়াৰ এটা পৰিকল্পনা তেখেতসকলে কৰিছে বুলি কৈছে আৰু তেখেতে নিজে পি এফ আইক নিষিদ্ধ কৰিব লাগে বুলি পত্ৰ প্ৰেৰণ কৰাৰ কথা কৈছে আৰু শ্বেয়াৰমান আলীয়ে সেই পি এফ আইৰ লগত জড়িত থকা বিভিন্ন তথ্য পাতি বা আমি বিভিন্ন সামাজিক মাধ্যমৰ জৰিয়তে আমি লাভালাভ কৰিছোঁ গতিকে পি এফ আইটো যদি এনেকুৱা ধৰণৰ এটা নিষিদ্ধ কৰিবলগীয়া সংগঠন হয় তেখেত সকলে যদি বেয়া এটা পৰিকল্পনা কৰিছে অসমখনক লৈ আৰু সেই পৰিকল্পনাৰ লগত যদি শ্বেৰমেন আলি জড়িত হৈ আছে সেই শ্বেৰমেন আলীক গ্ৰেপ্তাৰ কৰাৰ দায়িত্ব গৃহ বিভাগৰ আৰু গৃহ বিভাগৰ দায়িত্বত কোন আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অতি শীঘ্ৰে শ্বেৰমেন আলিৰ ওপৰত ব্যৱস্থা ল'ব লাগে নহ'লে সদনৰ মজিয়াৰ ভিতৰত থাকি এগৰাকী বিধায়ক হিচাপে সকলো ধৰণৰ পৰিকল্পনা কৰিব গৃহ বিভাগে কোনো কথা গম নাপাব চোৰাংচোৱাই কোনো কথা গম নাপাব সেইটো চোৰাংচোৱা আৰু গৃহ বিভাগৰ ব্যৰ্থতা গতিকে গৃহ বিভাগ আৰু চোৰাংচোৱাৰ হাতত যদি তেনেকুৱা ধৰণৰ তথ্য আছে শ্বেৰমান আলীয়ে সদনৰ ভিতৰত থাকি যদি সেই কাম কাজবিলাক কৰি যাব বিচাৰিছে বা কৰি গৈছে তেখেতৰ ওপৰত ব্যৱস্থা ল'ব লাগে গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেখেতৰ যি পৰিকল্পনা সেই পৰিকল্পনা নস্বাত কৰিব লাগে আৰু আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এই অনুৰোধ আমি জনাইছোঁ নহয় এগৰাকী বীৰ শ্বহীদক যেতিয়া অপমান কৰিছে ঘাতক বুলি কৈ কেৱল তেখেতৰ জ্যেষ্ঠ ভাতৃয়েই মনত আঘাত পাইছে এইটো কথা নহয় সমগ্ৰ অসমবাসী ৰাইজে এইটো কথাত মনত আঘাত পাইছে প্ৰতিগৰাকী ব্যক্তিয়ে যেতিয়া এগৰাকী বীৰ শ্বহীদক আঠগৰাকী বীৰ শ্বহীদক তিৰাশীৰ সময়ত সেই জুয়ে পুৰা তিৰা তিৰাশীৰ সময়ত অসমবাসীৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে প্ৰাণ বলিদান দিয়া আত্মবলিদান দিয়া সেই আঠগৰাকী শ্বহীদক যেতিয়া অপমান কৰিছে ঘাতক বুলি আখ্যা দিছে মাৰিব লাগে বুলি কৈছে অনাগত দিনতো মাৰি যাম বুলি এনেকুৱা ধৰণৰ কেৱল তেখেতৰ ভাতৃ হিচাপে নহয় সমগ্ৰ অসমবাসী ৰাইজে আঘাত পাইছে আৰু আমি প্ৰশ্ন হৈছে যে শ্বেৰমান আলীয়ে এনেকুৱা ধৰণৰ কংগ্ৰেছ দলত থাকি তেখেতে এই সাহস পাইছে নেকি যদি কংগ্ৰেছ দলে তেখেতৰ ওপৰত ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু অসমৰ ৰাইজে ভাবিবলৈ বাধ্য হ'ব যে ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছৰ নেতৃত্বত তেখেতে এনেকুৱা ধৰণৰ উদ্ভৱ মন্তব্য কৰিবলৈ সাহস পাইছে আৰু কংগ্ৰেছে সেই সাহস যোগাইছে সাৰ পানী যোগাইছে বুলি আমি ভাবিবলৈ বাধ্য সময়ম গতিকে এতিয়া এনেকুৱা ধৰণৰ মন্তব্য যাতে ভৱিষ্যতে কৰিব নোৱাৰে তাৰ কাৰণে উদাহৰণ সৃষ্টি হ'ব লাগিব তেখেতক কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ অসমীয়া স্বাৰ্থত অসমবাসী ৰাইজক বৰ্জকণ্ঠেৰে সকীয়নি দিব পৰা হ'ল শ্বহীদক ঘাটক বুলি ক'ব পৰা হ'ল এইগৰাকী বিধায়কে যিগৰাকীয়ে আচলতে অবৈধ মুছলমান বিদেশীৰ তেখেতে ৰক্ষকৰ ভূমিকাত প্ৰতিবাৰতে তেখেতে অৱতীৰ্ণ হৈ আহিছে কেৱল এইটো ঘটনা বুলিয়ে নহয় অনাগত দিন আহি আগতেও আমি বহু ঘটনা দেখিছোঁ যে তেখেতে অবৈধ মুছলমান বিদেশীৰ ৰক্ষণাবেক্ষণ দিয়া আৰু তেখেতে ৰক্ষণাবেক্ষণ দিয়ে তেখেতে মন্তব্য আগবঢ়ায় কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে এইবাৰ তেখেতে একো ওপৰলৈ গৈ তেখেতে শ্বহীদক ঘাতক বুলি কৈ অপমান কৰিছে বজ্ৰ কণ্ঠৰে অসমীয়া খিলঞ্জীয়াক সকীয়নি দিব পৰা হৈছে গতিকে এতিয়াই যদি এইবিলাক নস্বাদ কৰিব নোৱাৰে এইবিলাকক যদি পুলিয়ে পোখাই উৎখাত উৎখাত কৰিব নোৱাৰে অনাগত দিনত কিন্তু খিলঞ্জীয়া ৰাইজে ইয়াৰ ইয়াত লৈ জীয়াতো ভুগিব গতিকে কংগ্ৰেছ দলে এইটো এইটো কথা বুজা উচিত তেখেতক বহিষ্কাৰ কৰিব লাগে এ আই ডি এফৰ পৰা আহিছে কংগ্ৰেছ দলৰ যিবিলাক নীতি আদৰ্শ অবৈধ মুছলমানক লৈ ৰাজনীতি কৰা সাম্প্ৰদায়িক যদি কৰা এইবিলাক মতাদৰ্শত বিলীন হৈ এনেকুৱা ধৰণৰ মন্তব্য কৰিছে গতিকে আমি সকিয়নি প্ৰদান কৰিছোঁ ভৱিষ্যতৰ দিনত অসমীয়া ৰাইজক সকীয়াই দিয়াৰ অধিকাৰ শ্বেৰমান আলিৰ নাই শ্বহীদক অপমান কৰাৰ অধিকাৰ শ্বেৰমান শ্বেৰমান আলিৰ নাই আৰু যদি তেখেতে ক্ষমা নোখোজে আমি ছাত্ৰ সন্থাই ব্যৱস্থা ল'বলৈ বাধ্য হ'ম চৰকাৰকো আমি আহ্বান জনাইছোঁ এগৰাকীক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি উচিত শাস্তি প্ৰদান কৰিব লাগে যাতে ভৱিষ্যতৰ দিনত কোনো লোকে অসমীয়াক যাতে বৰ্জকণ্ঠেৰে সকীয়নি দিব নোৱাৰে শ্বহীদক যাতে কোনেও অপমান কৰিব নোৱাৰে বড়ো খুঁটিৰ যি উচ্চ অভিযান বা যি উচ্ছেদ কাৰ্য সেই কাৰ্যক আমি সদৌ অসম ছাত্ৰ সন্থাই সমৰ্থন কৰিছোঁ কাৰণ আমি সদৌ অসম ছাত্ৰ সন্থাই বিগত বহুদিনৰ পৰা যেতিয়াৰ প্ৰায় সাতসত্তৰ হাজাৰ চাৰিশ বিছ বিঘা ভূমি অবৈধ বেদখলকাৰীয়ে তেখেতসকলে বেদখল কৰি ৰাখিছিল তেতিয়াৰ পৰা আমি কৈ আছিলোঁ যে এইখিনি মাটি বেদখল কৰিব লাগে বেদখলমুক্ত কৰিব লাগে আৰু খিলঞ্জীয়াৰ হাতত মাটিখিনি অৰ্পণ কৰিব লাগে আৰু প্ৰতিখন চৰকাৰকে আমি সেই দাবী উখাপন কৰি আহিছোঁ আমি আন্দোলন কৰিছোঁ সত্যাগ্ৰহ কৰিছোঁ দুহেজাৰ ষোল্ল চনত তাত ডাঙৰকৈ আমি সত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ তাৰপিছতো আমি সৰু বৰ কাৰ্য কাৰ্যসূচী চৰকাৰক দাবী দিব আমি সকলো উখাপন কৰি আহিছোঁ কিন্তু কোনো এখন চৰকাৰে কৰা নাছিল এইবাৰ চৰকাৰে তাত বেদখলমুক্ত কৰিবৰ কাৰণে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিলে গতিকে আমি প্ৰথমে চৰকাৰক আমি সমৰ্থন জনাইছোঁ এই কাৰ্যক আৰু অনাগত দিনতো এই বেদখলমুক্ত কাৰ্যসূচী তেখেতসকলক চলাই যাবৰ কাৰণে আহ্বান জনাইছোঁ কিন্তু ইয়াৰ লগত এটা কথা তেখেতসকলে মন কৰিব লাগিব চৰকাৰে যে বেদখল কৰোঁতে যাতে কোনো লোকৰ প্ৰাণ হানি নহয় পৰিৱেশ ৰক্তাক্ত নোহোৱাকৈ কেনেকৈ বেদখল কৰিব পাৰি সেয়াই চৰকাৰৰ সফলতা চৰকাৰে সেই সফলতাৰ লগত লৈ কোনো ৰক্তাক্ত পৰিৱেশ নোহোৱাকৈ কোনো ধৰণৰ উচ্ছেদ অভিযানত কোনো ধৰণৰ ব্যক্তিৰ প্ৰাণ হানি নোহোৱাকৈ কেনেকৈ উচ্ছেদ অভিযান চলাই যাব পাৰে সেই ক্ষেত্ৰত চৰকাৰে গুৰুত্ব আৰোপ কৰিব লাগে আৰু বেদখল চৰকাৰক আমি এনেকৈ চলাই যাবৰ কাৰণে আমি আহ্বান জনাইছোঁ কিন্তু পৰিৱেশ ৰক্তাক্ত হ'ব নালাগিব শান্তিপূৰ্ণ পৰিৱেশত বেদখলমুক্ত কৰি যিসমূহ ভূমি অবৈধ বিদেশীৰ হাতত বেদখলকাৰীৰ হাতত আছে সেই ভূমিসমূহ আমি মুকলি কৰিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছোঁ